আমাৰ অহাকালিলৈ যি সমিতি যিখনে আমাৰ টিকটৰ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰে সেইখনৰ বৈঠক আবেলি সময়ত হ'ব আৰু সভাপতি আৰু দলপতিক সেই বৈঠকত উপস্থিত হ'বলৈ নিমন্ত্ৰণ জনোৱা হৈছে আজি মই গৈ আছোঁ কেনেকুৱা ধৰণৰ আশা কৰিব পাৰে অসমৰ ৰাইজে চাওক আমাৰ আমিতো প্ৰথমতেই বিৰোধী ঐক্য মঞ্চ বুলি আমাৰ সভাপতি ডাঙৰে বিৰোধী দল একত্ৰিত কৰিবলৈ এটা প্ৰয়াস করলে তাৰপিছত দুটামান দলে নিজাববীয়াকৈ আমার সিদ্ধান্ত যেতিয়ালৈকে আমি চূড়ান্ত পৰা নাই সেইখিনি সময়তে প্রার্থী ঘোষণা কৰিলে এতিয়াও মই আশাবাদী যে যিসকলে প্রার্থী ঘোষণা করলে লগত আমার দলৰ উচ্চ নেতা নেতাসকলে আলোচনা কৰি এটা আনিব বুলি মই আশাবাদী আৰু যদিহে এই আলোচনা সফল নহয় নয় আমি নিশ্চিতভাবে আগবাঢ়িব লাগিব কিন্তু অসম জাতীয় পৰিষদ আম আদমি পার্টি তৃণমূল কংগ্ৰেছ চি পি এম তেখেতসকলে বা চি পি আই দলৰ তেওঁলোকৰ দলৰ প্রার্থীত্ব আগবঢ়াব বিচাৰে আৰু এই কোনে কত খেলিব এই গোটেই কথাখিনি সৰ্বভাৰতীয় প্ৰেক্ষাপটত সিদ্ধান্ত লবলৈ এখন নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে অন্য সহযোগী দলৰ অৰ্থাৎ ইণ্ডিয়া এলায়েঞ্চৰ অন্য দলৰ সৈতে এখন কৰ্ণধাৰ সমিতি গঠন কৰিছিল সেই কৰ্ণধাৰ সমিতিয়ে বিভিন্ন দলৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত আলোচনা কৰি এটা সিদ্ধান্ত ল'ব আৰু আমি যদি আমাৰ ইয়াতে বুজাপৰা কৰিব লগা হয় কৰিব লাগিব আৰু যদি কৰিব নালাগে তেতিয়াহ'লে আমাৰ ফালৰ পৰাই আমি নিশ্চিতভাৱে প্ৰাৰ্থিত্ববিলাক ঘোষণা কৰিব আমাৰ দলে কাৰণ দলে চৈধ্যখন আসন কৈছিল কিন্তু যিহেতু আঞ্চলিক দল হিসাবে জাতীয় পরিষদ আছে তথেস্কর কথা দিল্লিলে না যাবও পারে আমার সভাপতি মহোদয় আরলিকর সভাপতি এই সকলে যদি আলোচনা করেছে যদি দিল্লিও সে সহমত শিল সহমত করে তোলে সেইটোর কারণে সর্বভারতীয় আসন বোঝাপড়ার কর্ণধার সমিতির কোনো প্রয়োজন নহোবাহ মানে দুজন লিস্ট প্রকাশ হওয়ার সম্ভাবনা আছে হয় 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 কাইলৈ সন্ধিয়া সময়ত আছে আমাৰ মিটিং যদি সন্ধিয়া সময়তে হয় তেতিয়াহ'লে আচলতে এটা প্ৰেছ ৰিলিজ আহে নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ ফালৰ পৰা কাৰণ তেওঁলোকে কাইলৈ দিনভৰ ধৰক আলোচনা কৰিব অন্যান্য ৰাজ্যৰো হ'ব যেতিয়া গোটেইখিনি চূড়ান্ত হ'ব যোৱাবাৰ যেনেকৈ কেইবাখনো ৰাজ্যৰ বাবে একেলগে কৰিলে তেনেকুৱা এখন ওলাব অসমৰ বাবে আছুতীয়াকৈ নোলায় মানে বিৰোধী ঐক্য বুলি ক'লে এতিয়া এই মুহূৰ্তত অসম জাতীয় পৰিষদহে আছে নেকি লগত নহয় মইতো বাকীসকলক ডিনাই কৰা নাই বহুত বাকী দলসমূহে খেলি খেলিবলৈ বিচৰা নাই সেই গতিকে বহুতকেইটা দলৰ আমাৰ লগত আছে কিন্তু আমাক কৈছে আমি নেখেলোঁ আপোনালোকক সহযোগ কৰিম আৰু দিল্লীৰ যিকেইটা দলৰ কথা কৈছোঁ সেইকেইটাতো অসম কংগ্ৰেছ কমিটিয়ে দিব নোৱাৰে সেইটো নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ যি সমিতি সেই সমিতিখনেহে তৃণমূল বা আম আদমী পাৰ্টী বা চি পি এম বা চি পি আইৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব পাৰিব এইখিনি কথাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছৰ কৰ্তৃত্ব নাই আপোনাৰ নামটো চৰ্চা আছে যোৰহাটত নাই মইতো ভাবোঁ আমাৰ যোৰহাটৰ মই যিমান দূৰ জানো প্ৰতিখন ব্লক কংগ্ৰেছ প্ৰতিখন জিলা কংগ্ৰেছে অন্য প্ৰাৰ্থীৰহে নাম শীৰ্ষস্থানত দিছে আৰু মোৰ কথাটো মই আবেদন কৰা নাই মোৰ কথাটো অহাই নাছিলোঁ তথাপিতো যদি প্ৰয়োজন হয় যিকোনো কাম দলৰ স্বাৰ্থত কৰিব লাগে কৰিব লাগিব তেখেতসকলেতো মই জনাত এখনেই বিচাৰিছোঁ নাই সেইটোতো মই এতিয়াই ক'ব নোৱাৰোঁ কাৰণ চাওক আমাক যেতিয়া আমি প্ৰথম দিল্লীলৈ গৈছিলোঁ এটা সময়ত তেতিয়া আমাক কৈছিল যে আমি এটা অপিনিয়ন ছাৰ্ভে কৰিব বিভিন্ন কাৰ ক'ত জনপ্ৰিয়তাক কেনেকুৱা পাৰ্থিত্ব দিলে কেনেকুৱা ধৰণে ইণ্ডিয়া এয়াৰলাইনছত লাভান্বিত হ'ব আৰু ময়ো আপোনালোকে জানে লিলি হোটেলত বহুত মিটিং হৈছিল প্ৰথমখন বৈঠকত মই নাছিলোঁ দ্বিতীয়খন মিটিঙত মই কৈছিলোঁ যে আমাৰ সকলো দলেই নিজৰ নিজৰ যিটো স্বাভিমান বা ইগ' ইগ' অকণমান ত্যাগ কৰা উচিত আৰু নিজৰ দলৰ কোনজন ভাল প্ৰাৰ্থী সেই কথাখিনি জনাই পেলাই এটা সমীক্ষাৰ ব্যৱস্থা কৰিব লাগে যিটো দলক ৰাইজে গ্ৰহণযোগ্যতা বেছি ভাবিব প্ৰাৰ্থীজন সেই দলটোৱে আগবাড়ি আহিব লাগে সেই গতি মো ভাব এইবিল যা সময়সা নিশ্চিতভাবে এক্সারসাইজ করা হয়েছে আর তা ভিত্তিতে হব